নমস্কাৰ এজন ভিউৱাৰ্সে মোক ৰিকুৱেষ্ট কৰিছিল যে অন বিহাফ অফ আমি ইংলিশ সেন্টেন্সবোৰত কেনেদৰে ব্যৱহাৰ কৰিব পাৰো গতিকে আজিৰ এই ভিডিঅটোত মই আপোনালোকক কম অন বিহাফ অফ আমি কেনেদৰে ইংৰাজী সেন্টেন্সবোৰত ব্যৱহাৰ কৰিম বা কি অৰ্থত ব্যৱহাৰ কৰিব পাৰো অন বিহাফ অফ আৰু ইন বিহাফ অফৰ ওপৰত এটা ডিটেইলছ ভিডিও মই বনোৱা আছে সেই ভিডিওটোৰ লিংক মই ওপৰ আই বুটামৰ তলৰ ডেসক্ৰিপচন বক্সত দি দিম আপোনালোকে সেই ভিডিওটো চাই অন বিহাফ অফ বা ইন বিহাফ অফ আমি কেনেদৰে ব্যৱহাৰ কৰোঁ তাৰ বিষয়ে জানি ল'ব পাৰিব আৰু যদি এই ভিডিওটো চাই আপোনালোকে ভাল পায় প্লিজ ভিডিওটো লাইক আৰু শেয়াৰ কৰি যাবলৈ নাপাহৰিব আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰিলে অল নটিফিকেশন অন কৰি ল'ব আৰু যদি আপোনালোকে অনলাইন মাধ্যমৰ জৰিয়তে অনলাইন স্পোকেন ইংলিশ ক্লাছ শিকিব বিচাৰে তেতিয়াহলে স্ক্ৰিনত ওলাই থকা নাম্বাৰটোত আপোনালোকৰ নাম আৰু এড্ৰেছ হোৱাটছআপ কৰক আমাৰ ফালৰ পৰা আপোনালোকক ক্লাছৰ সবিশেষ জনোৱা হ'ব ইংৰাজী বাক্যবোৰত অন বিহাফ অফ আমি ব্যৱহাৰ কৰোঁ যেতিয়া আমি বাক্যটোৰ দ্বাৰা বুজাব বিচাৰো যে হৈ বা ফালৰ পৰা বুজাবলৈ যাওঁতে আমি বাক্যবোৰত অন বিহাফ অফ ব্যৱহাৰ কৰোঁ এতিয়া আপোনালোকৰ মাইণ্ডত কোৱেশ্যন আহিছে সাগে কি হৈ বা কি ফালৰ পৰা সো মই আপোনালোকক এটা এক্সাম্পলৰ মাধ্যমেৰে বুজাই দিও যাতে আপোনালোকৰ বাবে কনসেপ্টটো সহজ হৈ পৰে সো মই এটা বাক্য ক'ব পাৰো যে তাই দেউতাকৰ হৈ ডকুমেন্টছবোৰত সহি কৰিব পাৰে তাই দেউতাকৰ হৈ ডকুমেন্টছবোৰত সহি কৰিব পাৰে মানে দেউতাক নাথাকিলে তাই সহি কৰিব পাৰে দেউতাকৰ ফালৰ পৰা তাই সহি কৰিব পাৰে সো তেনেকুৱা হৈ বা ফালৰ পৰা বুলি বুজাবলৈ যাওঁতে আমি অন বিহাফ অফ ব্যৱহাৰ কৰিব পাৰো সো কেনেদৰে কৰিম এই বাক্যটোকে চাওক কি কৈছে তাই দেউতাকৰ হৈ ডকুমেন্টছবোৰত সাইন কৰিব পাৰে তাই ডকুমেন্টছবোৰত সাইন কৰিব পাৰে প্ৰথমতে আপুনি এই বাক্যটো অসমীয়াৰ পৰা ইংৰাজীলৈ ট্ৰান্সলেচন কৰক আপুনি কেনেদৰে ক'ব আপুনি ক'ব যে তাই সাইন কৰিব পাৰে সি ক্যান সাইন কোড সহি কৰিব পাৰে ডকুমেন্টছবোৰত তেতিয়া আপুনি ক'ব সি ক্যান সাইন অন দা ডকুমেন্টস সি ক্যান সাইন অন দা ডকুমেন্টস তাই ডকুমেন্টছবোৰত সাইন কৰিব পাৰে কাৰ ফালৰ পৰা বা কাৰ হৈ অন বিহাফ অফ her father so এনেদৰে আমি on behalf of ব্যৱহাৰ কৰিব লাগিব মই বাক্যটো কলো যে she can sign on the documents on behalf of her father তাই দেউতাকৰ হৈ বা তাই দেউতাকৰ ফালৰ পৰা তাই ডকুমেন্টছবোৰত সাইন কৰিব পাৰে ঠিক আছে নেক্সট এটা সেন্টেন্স আওক নেক্সট সেন্টেন্সটো আমি ক'ব পাৰো যে I apologize on behalf of my son I apologize on behalf of my son এই বাক্যটো কি কৈছে চাওক I apologize মই ক্ষমা বিচাৰিছো কাৰ হৈ on behalf of my son মানে মোৰ সন্তানৰ ফালৰ পৰা বা মোৰ পুত্ৰৰ ফালৰ পৰা বা মোৰ পুত্ৰৰ হৈ মই ক্ষমা বিচাৰিছো I apologize on behalf of my son মই মোৰ ল'ৰা হৈ মোৰ সন্তানৰ হৈ মই ক্ষমা বিচাৰিছো নেক্সট এটা বাক্য আমি ক'ব পাৰো যে মই মোৰ স্কুলৰ হৈ কিবা ক'ব বিচাৰো মই মোৰ স্কুলৰ হৈ কিবা ক'ব বিচাৰো মানে মই মোৰ স্কুলৰ ফালৰ পৰা কিবা ক'ব বিচাৰো সো তেনেকুৱা ক্ষেত্ৰত আপুনি প্ৰথমতে বাক্যটো ট্ৰান্সলেচন কৰক মই কিবা ক'ব বিচাৰো সো তেনেকুৱা ক্ষেত্ৰত আপুনি বাক্যটো ক'ব I would like to say something কাৰ হৈ বা কাৰ ফালৰ পৰা বুলি ক'বলৈ যাওঁতে আপুনি ক'ব লাগিব on behalf of কাৰ স্কুল আমাৰ স্কুল on behalf of our school so আমি কমপ্লিট সেন্টেন্সটো আমি কেনেদৰে কম আমি কম যে I would like to say something on behalf of our school I would like to say something on behalf of our school আমাৰ স্কুলৰ হৈ বা স্কুলৰ ফালৰ পৰা মই কিবা কিছু ক'ব বিচাৰো ঠিক আছে নেক্সট এটা আমি লাষ্ট সেন্টেন্স এটা চাও লাষ্ট সেন্টেন্সটো আমি ক'ব পাৰো যে তাই দেউতাকৰ হৈ মিটিংখন এটেন্ড কৰিছিল তাই দেউতাকৰ হৈ বা দেউতাকৰ অনুপস্থিতিত তাই মিটিংখনত উপস্থিত আছিল দেউতাকৰ ফালৰ পৰা তাই মিটিংখনত উপস্থিত আছিল সো তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কেনেদৰে কম আমি প্ৰথমতে ক'ব লাগিব তাই মিটিংখনত উপস্থিত আছিল she attended the meeting তাই মিটিংখনত উপস্থিত আছিল কাৰ হৈ on behalf of her father so আমি complete sentence to come she attended the meeting on behalf of her father তাই দেউতাকৰ হৈ মিটিংখনত উপস্থিত আছিল আশা কৰো এই ভিডিওটোৰ পৰা আপোনালোকে নিশ্চয় জানিব পাৰিলে on behalf of আমি কেনেদৰে ইংৰাজী বাক্যবোৰত ব্যৱহাৰ কৰিব পাৰো যদি এই ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰিব শেয়াৰ কৰিব আৰু আপোনালোকৰ মাইণ্ডত কিবা যদি টপিক আছে কিবা কোৱেশ্যন আছে দেন লেট মি নো ইন দা কমেন্ট বক্স বিলো আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰিলে অল নটিফিকেশন অন কৰি ল'ব মই যেতিয়া এনে ধৰণৰ ইংলিশ লাৰ্নিংৰ ভিডিও আনিম আপোনালোকে নটিফিকেশন পাব আৰু লগে লগে ভিডিওবোৰ চাব পাৰিব থ্যাংক ইউ ফৰ ওয়াচিং দিস